আজিৰ এই ভিডিঅ'টোত আমি এটা 3x3 স্কুৱেৰ মেট্ৰিক্সৰ ইনভাৰ্স কেনেদৰে উলিয়াই তাক ডিছকাশ্যন কৰিম। লাষ্ট ভিডিঅ'টোত এটা 2x2 মেট্ৰিক্সৰ ইনভাৰ্স কেনেদৰে উলিয়াই তাক শিকিছিলোঁ। যদি ভিডিঅ'টো চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাৰ পৰা চাই ল'বা। এতিয়া আমি এটা 3x3 স্কুৱেৰ মেট্ৰিক্স লওঁ আৰু তাৰ ইনভাৰ্স উলিয়াও। ইয়াতে A হৈছে এটা 3x3 স্কুৱেৰ মেট্ৰিক্স আৰু আমি ইয়াৰ ইনভাৰ্স উলিয়াব লাগে। এটা স্কুৱেৰ মেট্ৰিক্সৰ ইনভাৰ্স উলিওৱা ফৰ্মুলাটো কি আছিল? ইনভাৰ্সৰ ফৰ্মুলাটো হৈছে যে a to the power -1 is equal to 1 divided by determinant of a into adjoint of a. ইয়াতে মেট্ৰিক্সৰ ইনভাৰ্সৰ বাবে a power -1 কিয় লিখা হয় আগৰ ভিডিঅ'টোত কৈ দিয়া হৈছে। নাও ইনভাৰ্স উলিয়াব গ'লে আমি প্ৰথমতে যিটো গিভেন মেট্ৰিক্স দিয়া আছে তাৰ ডিটাৰমিনেন্ট উলিয়াব লাগিব। যদি গিভেন মেট্ৰিক্সটোৰ ডিটাৰমিনেন্ট 0 নহয় তাৰ মানে গম পাবা মেট্ৰিক্সটোৰ ইনভাৰ্স আছে। ফাৰ্ষ্টতে আমি মেট্ৰিক্স এৰ ডিটাৰমিনেন্টটো উলিয়াই লওঁ। ডিটাৰমিনেন্ট অফ a is equal to এই মেট্ৰিক্সটোৰ আমি ডিটাৰমিনেন্ট কেনেদৰে উলিয়াম? আমি ইয়াত এক্সপানশ্যন কৰি ডিটাৰমিনেন্ট ভ্যালুটো উলিয়াই ল'ব লাগিব। ইয়াতে আছে 1 দেন 1 থাকা ৰো আৰু 1 থাকা কলম বাদ দিয়া বাকি কি থাকিল 3 3 2 4 3 3 2 4 দেন -2 কাৰণ প্লাস মাইনাস প্লাস 2 থাকা কলম আৰু ৰো বাদ দিয়া থাকি গল 1 3 1 4 দেন +3 1 3 1 2 এতিয়া এইখিনি আমি সিম্পলিফাই কৰিম 1 into 3 into 4 12 minus 2 into 3 6 then -2 1 into 4 4 minus 3 plus 3 1 into 2 2 minus 3 12 minus 6 6 then minus 2 into 4 minus 3 1 plus 3 2 minus 3 কিমান হ'ব -1 6 then -2 then 3 into -1 -3 6 -2 4 4 minus 3 1 so a matrix tour determinant value কিমান পালো 1 this is not equal to 0 so আমি এই given matrix tour determinant পালো 1 that means a matrix tour inverse আছে যদি আর determinant 0 ওলাই তেনেহলে গম পাবা সেই matrix tour inverse নাথাকে so ইয়াতে লিখিব লাগিব therefore the inverse exists এতিয়া আমি ফর্মুলাত রিকোয়ার হওয়া এই পার্টটো উলিয়াও adjoint of a মানে কি যে ট্রান্সপোজ অফ কোফ্যাক্টর ম্যাট্রিক্স that means এতিয়া আমি এই ম্যাট্ৰিক্সটোৰ গোটেইকেইটা এলিমেন্টছৰে কোফ্যাক্টৰস উলিয়াব লাগিব ইয়াতে মই কোৱেশ্চনত দিয়া ম্যাট্ৰিক্সটো আকৌ এবাৰ লিখি লৈছো তোমালোকে অংকটো কৰিলে এনেকে আকৌ এবাৰ লিখি লব একো দৰকাৰ নাই মই বাৰে বাৰে এনেকে ওপৰলৈ চাই থাকিব লাগিব সেইভাবে ইয়াতে লিখি লৈছো সো ফাৰ্ষ্টতে আমি কোফ্যাক্টৰ ম্যাট্ৰিক্সটো উলিয়াই ল'ব লাগিব কোফ্যাক্টৰ ম্যাট্ৰিক্সটোৰ এলিমেন্টস কি হ'ব যে a11 a12 a13 এনেকে আপ টু a33 এই ভ্যালুজ কেইটা আমি উলিয়াই ল'ব লাগিব সো ফাৰ্ষ্টতে উলিয়াও a11 ইয়াৰ মিনিং হৈছে ফাৰ্স্ট ৰো আৰু ফাৰ্স্ট কলমত থকা এলিমেন্টটোৰ কোফ্যাক্টৰ ফাৰ্স্ট ৰো আৰু ফাৰ্স্ট কলমত থকা এলিমেন্ট কোনটো যে এইটো 1 সো ইয়াৰ কোফ্যাক্টৰ উলিয়াম সো কোফ্যাক্টৰৰ ফৰ্মুলা স্টার্ট হয় -1 টু দি পাৱাৰ रो নাম্বার প্লাস কলম নাম্বার that is 1 plus 1 into যাৰ কোফ্যাক্টৰ উলিয়াই আছো তাৰ মাইনৰ এই 1 তোৰ মাইনৰ কিমান হ'ব 3324 -1 power 2
কিমান হ'ব যে +1 into ইয়াৰ ডিটাৰমিনেণ্ট উলিওৱা 3 into 4 12 minus 2 into 3 6 12 minus 6 equals 6 6 into 1 6 so a11 পালো 6 এতিয়া a12 উলিয়াম -1 power 1 plus 2 into আমি ফাৰ্ষ্ট ৰ সেকেন্ড কলমৰ এলিমেন্টৰ কোফেক্টৰ উলিয়াই আছো that is ইয়াৰ কোফেক্টৰ উলিয়াই আছো so এই 2 থাকা ৰ আৰু কলম বাদ দিয়া বাকি কি দেখা পাইছা 1 3 1 4 1 3 1 4 এইটো হৈছে 2 ৰ মাইনৰ -1 power 3 -1 into 1 into 4 4 minus 3 4 minus 3 1 1 into -1 -1 so a 1 2 পালো -1 এতিয়া উলিয়াম ইয়াৰ কোফেক্টৰ so ইয়াতে লিখিব লাগিব a13 কাৰণ ই ফাৰ্ষ্ট ৰ আৰু থাৰ্ড কলমত আছে -1 power 1 plus 3 into ইয়াৰ মাইনৰ কিমান হ'ব 1 3 1 2 -1 to the power 4 plus 1 into ইয়াৰ ডিটাৰমিনেণ্ট ভ্যালু উলিওৱা 1 into 2 2 minus 3 2 minus 3 -1 -1 into 1 -1 so a13 তাৰ ভ্যালু পালো -1 এতিয়া উলিয়াম এই এলিমেন্টৰ কোফেক্টৰ ই আছে ৰো নাম্বাৰ 2 আৰু কলম নাম্বাৰ 1 so ইয়াতে লিখিম a21 -1 power 2 plus 1 into a1 ৰ মাইনৰ কি হ'ব 2 3 2 4 -1 to the power 3 -1 into 2 into 4 8 minus 2 into 3 6 8 minus 6 2 2 into -1 -2 so a21 equals -2 এতিয়া a3 টোৰ কোফেক্টৰ উলিয়াম ই আছে সেকেন্ড ৰ সেকেন্ড কলম so আমি লিখিব লাগিব a sub 2 2 equals -1 power 2 plus 2 into ইয়াৰ মাইনৰ কিমান হ'ব 1 3 1 4 -1 power 4 plus 1 into 1 into 4 4 minus 1 into 3 3 4 minus 3 1 1 into 1 1 so a 2 2 1 এতিয়া ইয়াৰ কোফেক্টৰ a23 equals -1 power 2 plus 3 into ইয়াৰ মাইনৰ 1 2 1 2 -1 power 5 -1 into 1 into 2 2 minus 1 into 2 2 2 minus 2 0 0 into -1 0 so a23 equals 0 এতিয়া থাৰ্ড ৰৰ এলিমেন্টস কেইটাৰ কোফেক্টৰ উলিয়াম a1 ই আছে থাৰ্ড ৰ ফাৰ্ষ্ট কলম so a31 equals -1 power 3 plus 1 into ইয়াৰ মাইনৰ কিমান হ'ব 2 3 3 3 -1 power 4 plus 1 into 2 into 3 6 minus 3 into 3 9 6 minus 9 -3 -3 into 1 -3 so a31 equals -3 এতিয়া ইয়াৰ কোফেক্টৰ a32 ইয়াৰ মাইনৰ কিমান হ'ব 1 3 1 3 -1 power 5 -1 into 1 into 3 3 minus 1 into 3 3 3 minus 3 0 so ইয়াৰ ভ্যালু 0 so a32 equals 0 এতিয়া লাষ্ট এলিমেন্টৰ কোফেক্টৰ উলিয়াম that is a33 equals -1 power 3 plus 3 into
ইয়াৰ মাইনৰ 1 2 1 3 -1 power 6 plus 1 into 3 minus 2 3 minus 2 1 1 into 1 1 so a 3 3 1 এতিয়া ইয়াতে ইনভাৰ্সৰ ফৰ্মুলাটো লিখিম adjoint a মানে কি যে ট্ৰান্সপোজ অফ the cofactor matrix transpose of এইটো হৈছে cofactor matrix এতিয়া আমি জাস্ট ভ্যালুজ বিলাক বহাই যাম 1 over determinant of a এর determinant আমি কিমান পাইছিলো আমি পাইছিলো 1 এইটো so 1 divided by 1 then transpose of এইকেইটা ভ্যালুজ কিমান কিমান পাইছিলো বহাই যাম 6 minus 1 minus 1 minus 2 1 0 আৰু লাষ্ট ৰোত হ'ব minus 3 0 1 minus 3 0 1 1 divided by 1 so eto 1 into এই ম্যাট্ৰিক্সটোৰ ট্ৰান্সপোজ ইয়াৰ ট্ৰান্সপোজ কি হ'ব যে যিকেইটা rows আছে সেই rows কেইটা আমি কলম বনাই দিম so 6 minus 1 minus 1 ই ফাৰ্স্ট কলমত আহি যাব then minus 2 1 0 আৰু লাষ্টত minus 3 0 1 এতিয়া আমি স্কেলাৰ মাল্টিপ্লিকেশন কৰিব লাগিব that means গোটেইকেইটা এলিমেন্টছক 1 এৰে মাল্টিপ্লাই কৰিব লাগিব কিমান হ'ব যে যিকেইটা আছে সেইকেইটাই হ'ব এই যেটো আমি ম্যাট্ৰিক্স পালো এইটো ম্যাট্ৰিক্সে হৈছে ইনভার্স অফ ম্যাট্ৰিক্স A এতিয়া এই আনসাৰটো কাৰেক্ট হৈছে না নাই আমি কেনেকৈ গম পাম লাষ্ট ভিডিওত কৈছিলো যে ম্যাট্ৰিক্স A ৰ লগত তাৰ যদি ইনভার্স মাল্টিপ্লাই কৰা হয় তেতিয়া আমি আইডেন্টিটি ম্যাট্ৰিক্স পাও that is আমাক কোৱেশ্চনত গিভেন ম্যাট্ৰিক্স A কি দিয়া আছিল আমাক কোৱেশ্চনত ম্যাট্ৰিক্স A দিয়া আছিল এইটো ইয়াক যদি আমি ইনভার্সৰ হৈতে মাল্টিপ্লাই কৰো that is ইনভার্স জাস্ট আমি কিমান পালো যে এইটো that is এই দুটা ম্যাট্ৰিক্স যদি আমি মাল্টিপ্লাই কৰো তেতিয়া আমি কি পাম যে আইডেন্টিটি ম্যাট্ৰিক্স পাম ইয়াতে ম্যাট্ৰিক্সৰ অৰ্ডাৰটো কি 3 সো আইডেন্টিটি ম্যাট্ৰিক্সটো অৰ্ডাৰ 3 ৰে আহিব তোমালোকে এই দুটা মাল্টিপ্লাই কৰি চাবা এনেকৈ এটা আইডেন্টিটি ম্যাট্ৰিক্স পাবা যদি নপোৱা তেনেহলে গম পাবা কবাত ভুল হৈছে সো এই ভিডিওটোত আমি শিকিলো এটা 3x3 স্কয়াৰ ম্যাট্ৰিক্সৰ ইনভার্স কেনেদৰে উলিয়ায় যদি ভিডিওটো ইউজফুল হৈছে তেনেহলে কমেন্ট কৰি জনাবা আজিৰ বাবে ইমানেই থ্যাংক ইউ